অতীতক পাহৰিব নোৱাৰা প্ৰেয়সীৰ কিছু অনুভৱ। কথা আৰু কণ্ঠ লীনামণি ডেকা। জানা শুন, তোমালৈ মোৰ বৰকৈ মনত পৰে। আজি বাৰু ক'ত আছা তুমি? কেনেদৰে আছা? কুশলে আছানে বাৰু? তোমাৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ বুলি কৈও চোৱাচোন, আজিও জীয়াই আছোঁ। অথচ আমাৰ পথ সলনি হোৱাৰ আজি অন্তত বছৰ পাৰ হৈ গ'ল। আচলতে কি জানা, মই এতিয়া জীয়াই থকাৰ মাথো অভিনয়হে কৰিছোঁ। মোৰ মৃত্যু কাষৰীবাই হ'ল। তুমি ভাল পোৱা সেই অনবৰতে হাঁহি থকা বিন্দাছ ছোৱালীজনী এতিয়া আৰু নাই। জীয়াই থাকিবলৈ বাধ্যৰ জীয়াই আছোঁ মই। আনক দেখাবলৈ হাঁহি থকাৰ অভিনয় কৰিছোঁ। নাচ গান খেল ধেমালি কি যে কৰা নাছিলোঁ। সমনীয়াৰ সৈতে লগ হ'লেতো আৰু কথাই নাই। কেতিয়া সময় পাৰ হৈ গৈছিল গমেই নাপাওঁ। আৰু মোৰ এই উল্লাসৰ কথা যেতিয়াই তোমাক কওঁ, তুমি যে হাঁহি মাৰি কোৱা, কি যে হ'ব মোৰ পাগলীজনী। আৰু কৈছিলা, জান তুমি সদায় এনেদৰে থাকিবা। তোমাৰ মনে যেনেদৰে ভাল পায় তুমিও তেনেদৰেই জীয়াই থাকিবা। তোমাৰ কথাবোৰ শুনি মোৰ মন ভৰি গৈছিল আৰু তোমাৰ প্ৰতি ভাল পোৱা আৰু বাঢ়ি গৈছিল। কিন্তু কি জানা শুন, আজি মই সকলোতে এডজাষ্ট কৰিব শিকিলোঁ। এতিয়া আৰু মই ভাল পোৱা একোৱেই কৰিব নোৱাৰা হ'লোঁ। যেন হাত ভৰিবোৰ শিকলিৰে বান্ধ খাই গৈছে। এই বান্ধ আৰু কাহানিও খুলিবও নোৱাৰিম চাগে। এইদৰে মন আৰু বিবেকৰ সৈতে যুঁজি যুঁজি এদিন দেহৰো মৃত্যু হ'ব। আৰু সেইদিনা জগতে কান্দিব। আৰু তোমাক দিয়া বিষৰ যন্ত্ৰণাবোৰৰো অন্ত পৰিব। তুমি সদায় কুশলেই থাকিবা দেই।